লাগিছে তো আমি পানী তোলা যাইয়ে থাকো আজি আৰু মানে এই আজি গোপালৰ বছৰৰ মূৰত গোপালৰ শ্ৰীকৃষ্ণৰ মানে আমি এনেকৈ পানী তোলোঁ পাঁচদিনীয়া কাৰ্যসূচী তাৰপিছত আৰু আজিৰ পৰা আৰু পূজা আৰম্ভ হ'ব আৰু আজি প্ৰথম হোমযজ্ঞ কৰি পানী আমি এইখিনিত আমি নদী কাল পানী বুলি কওঁ এইখিনি জেগা অঁ হয় এই মানে মহিলাখিনিৰ মানে বছৰৰ মূৰত আৰু এটা পূজা ইয়াৰ কাৰণে আৰু সকলোৰে ৰং ধেমালি এনেকৈ আৰু সকলোৱে লঘন ঠগন দি কেনে চাটি বন্তি লগাই কেনে এতিয়া মন্দিৰৰ পৰা আহি কেনে আমি পানীখিনি ইয়াৰ পৰা লৈ যাই কেনে আৰু হোমযজ্ঞ কৰি তাৰপিছত মন্দিৰত আমি মৰ্তত উঠাম আৰু মন্দিৰৰ পৰা পাঁচদিন না আৰু অন্যান্য বহুত আহিব এনেকুৱা আৰু বহুত আহিব বহুত ৰং ধেমালি হয় আৰু অঁ বহুদিন ৰং ধেমালি উৎসৱ হ'ল এটা আনন্দ উৎসৱ আৰু এই ফাকুৱাৰ লগতে আমি সংগতি ৰাখিছোঁ যাতে আমাৰ ইয়াতে জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে সকলোৱে যাতে এটা সমন্বয়ৰ মানে যাত্ৰা সৃষ্টি হয় নতুন দিগন্ত আৰম্ভ হয় কাৰণ আমি ৰং ৰূপৰ উৎসৱৰ লগতে আমি মানুহৰ মাজত যিটো মিলাপ্ৰীতি সদভাৱ সেইটো আমি বিৰাজমান হৈ থকাটো চিৰদিন মানে বিচাৰোঁ আৰু আমি সমিতি সেইটোৱে আশা কৰোঁ আৰু আমি সকলো ৰাজ্যকে আমি আমাৰ এই উৎসৱত মানে আমন্ত্ৰণ জনাইছোঁ সকলোৱে আহক আনন্দ উৎসৱ উপভোগ কৰক আৰু আমাৰ যিটো সুৱেৰী উৎসৱ সিদিনাখন আমাৰ আবেলি সকলোৱে থাকক ৰং ৰূপৰ উৎসৱত মানে সকলোৱে ডেকা গাভৰু বোৱাৰী সকলোৱে মানে আনন্দ ফূৰ্তি কৰক তো এই আৰু আমাৰ ফাকুৱাৰ উদ্দেশ্য